মৰমৰ ছাত্ৰ ছাত্ৰীসকল মই আকৌ আহিলোঁ আজি আমি অসমীয়া সংখ্যাৰ সৈতে চিনাকি হ'বলৈ অ'কে ইয়াৰ পাছত মই আজি তোমালোকক একৰ পৰা পাঁচলৈকে সংখ্যাবোৰ চিনাকি কৰাই দিম অ'কে প্ৰথমতে সংখ্যাৰ প্ৰথম আহে এক তাৰপিছত দুই তিনি চাৰি পাঁচ চিনি পাইছা ন তোমালোকে প্ৰথম হ'ল এক দুই তিনি চাৰি পাঁচ ইয়াৰ লগতে মই তোমালোকক ছবিৰে অংকন কৰি তোমালোকক হেৰি গণনা শিকাই দিম অ'কে প্ৰথমতে আমাক এতিয়াতো গৰমৰ দিন চবে আইচক্ৰীম খাই ভাল পায় তো মই কেইটা আইচক্ৰীম আঁকিলোঁ তোমালোকে চোৱাচোন হয় এক নেক্সট আমি আঁকিম এতিয়া কি ফল আহি আছে বজাৰত তোমালোকে জানাই তোমালোকৰ ফেভৰেট কেইটা আছে মেংগো দুটা হয় অ'কে নেক্সট আকৌ আহিম ৰাতি হ'লে তোমালোকে বাহিৰত ওলাই তৰাবোৰ দেখাই তোমালোকে ভাল পোৱা কি হয় এইটো তৰা ওৱান এক দুই তিনি কেইটা তৰা আছে তিনিটা তৰা আৰু চবে ফুটবল খেলি ভাল পায় সকলোৱে ফুটবল খেলি ভাল পায় চাৰি কি ঘূৰি শিকো এক দুই তিনি চাৰি চাৰি ইয়াৰ পাছতে আমি ফ্লাৱাৰ চবেই ভাল পোৱা ন তোমালোকে অ'কে ফ্লাৱাৰ ৰাখি ইয়াৰ পাছত চবৰে ঘৰতো বেলেগ বেলেগ ধৰণৰ ফ্লাৱাৰ আছে ৰঙা নীলা হালধীয়া তোমালোকেও ঘৰত এইবোৰ কাউণ্টিং কৰিব বা গণনা কৰিব শিকিব পাৰা অ'কে এইটো হৈছে পাঁচ অ'কে আমি গণনা কৰি শিকো এক দুই তিনি চাৰি পাঁচ কেইটা ফ্লাৱাৰ আছে পাঁচটা ফ্লাৱাৰ অ'কে এইটো কি বুলি কয় পাঁচ আকৌ আমি প্ৰথম পৰাই শিকো চবে আইচক্ৰীম খাই ভাল পায় কেইটা আইচক্ৰীম আছে এটা এটা আইচক্ৰীম এক কেইটা মেংগ' আছে দুটা এক দুই দুটা মেংগ' কেইটা তৰা আছে এক দুই তিনি তিনিটা তৰা নেক্সট আমি আহোঁ ফুটবল ফুটবল চবেই খেলি ভাল পোৱা তো কেইটা ফুটবল আছে কাউণ্টিং কৰাচোন এক দুই তিনি চাৰি চাৰিটা ফুটবল অ'কে ফ্লাৱাৰ চবৰ ঘৰতে আছে ৰঙা নীলা হালধীয়া সেইকাৰণে আমি আজি মই বৰ্ডত আঁকি দিছোঁ পাঁচটা ফ্লাৱাৰ আঁকি দিছোঁ কাউণ্টিং কৰাচোন এক দুই তিনি চাৰি পাঁচ অ'কে তোমালোকে দেখিছাই কেনেকৈ আমি বহুতো বস্তুৰ পৰা আমি গণনা শিকিব পাৰোঁ তোমালোকে ঘৰতে প্ৰেক্টিচ কৰিবা ট্ৰাই কৰিবা অ'কে থেংক ইউ বাই বাই